ভূমি পূজাৰ বহুত বহুত শুভকামনা জনাইছিলোঁ। আশা কৰোঁ বিপদ নাখিনি মা দুৰ্গাই সকলোৰে জীৱনৰ বিপদ আপদ নাশ কৰি জীৱনবিলাক মধুময় কৰি তুলক। আৰু এয়া হৈছে ৰাতিপুৱা 9 বজাত আমাৰ পূজা আৰম্ভ হৈছে আমাৰ হোষ্টেলত, আমাৰ চৌপাশৰ এয়া পূজা পূজা এয়া আৰম্ভ কৰিছে, কাৰ্য চলি আছে। ৰাতিপুৱাই পূজা আৰম্ভ হোৱাৰ কিছু অকণমান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোক সকলোৰে জীৱনবোৰ মধুময় হৈ তোলক। আৰু আমাৰ আজি যিহেতু নৱমী, পূৰ্ণাহুতিৰ পৰা আদি কৰি কুমাৰী পূজা সকলোখিনি হ'ব, গতিকে আপোনালোকক সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'বিলাক চাই থাকিব। আজি এতিয়ালৈ আহোঁ, কিছু সময়ৰ পিছত আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত।